অসমৰ মুছলমান সকলৰ ভিতৰতে দেখি জনগোষ্ঠীয় মঞ্চ অর্থাৎ এটা দেখি জনগোষ্ঠীয় যিসকল মুছলমান আছে তেওঁলোকে অস্তিত্বৰ সংকটত ভুগিছে। সিহঁতে তেওঁৰ এই অস্তিত্ব উদ্ধাৰৰ কাৰণে বিভিন্ন সময় চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিছে যদিও এই দাবীৰ প্ৰতি কিন্তু চৰকাৰে গুৰুত্ব দিয়া নাই। এনে সন্ধিখনৰ মাজতে এই পঞ্চদশ যি বিধানসভাৰ প্ৰথমটো অধিৱেশন চলিছে, এই প্ৰথমটো অধিৱেশনতে কিন্তু কংগ্ৰেছৰ বিধায়ক ভৰত চন্দ্ৰ নৰহে মুছলমান সন্দৰ্ভত যি এক বক্তব্য ৰাখিছে তাক লৈ কিন্তু ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ইতিমধ্যে এই বক্তব্যক লৈ দেখি জনগোষ্ঠীয় মঞ্চই বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, সংবাদমেলৰ আয়োজন কৰিছে আৰু তেওঁলোকৰ এই বক্তব্যসমূহ কি ধৰণে বিকৃত কৰা বুলি তেওঁলোকে অভিযোগ কৰিছে আৰু তেওঁলোকৰ যি ইতিহাস যি বিকৃত কৰা বুলি যি অভিযোগ উঠিছে এই সন্দৰ্ভতে দেখি জনগোষ্ঠীয় মঞ্চৰ যি দলীয় সংগঠন আছে, সেই সংগঠন বা যি নেতা আছে তেওঁলোকৰ সৈতে আমি কিছু কথা পাতি আৰু তেওঁলোকৰ কি অভিযোগ আছে আৰু এই বিধানসভাত আলোচনা কৰাৰ কাৰণে তেওঁলোকৰ মাজত যি এক প্ৰতিক্ৰিয়াৰ সৃষ্টি, এই প্ৰতিক্ৰিয়াৰ সন্দৰ্ভতে তেওঁলোকৰ কি মন অভিমত হ'ব, এই অভিমতৰ বাবে আমি কিছু কথা জানিবলৈ বিচাৰোঁ। প্ৰথমে আপোনাৰ ওচৰলৈ আছোঁ যে জেতি জনগোষ্ঠীয় মঞ্চৰ এগৰাকী অভিভাৱক হিচাপে যে আপোনালোকৰ অস্তিত্বৰ সংকটত ভুগি আহিছে, সিহঁতে কয় ভৰত চন্দ্ৰ নৰহ এগৰাকী বিধায়ক বিধানসভাৰ মজিয়াত যি তথ্য বিকৃত কৰা বুলি আপোনালোকে অভিযোগ কৰিছে, কি তথ্য বিকৃতি কৰিছে, কি কেনেদৰে উপস্থাপন কৰিলে আপোনাৰ জাতিটোৰ জনগোষ্ঠীটোৰ উন্নয়ন সাধিব বা সুৰক্ষিত হ'ব বুলি ভাবিছে? সিদিনাখন যি সোমবাৰ দিনাখন মাননীয় ৰাজ্যপালৰ বক্তব্যৰ ওপৰত ধন্যবাদসূচক প্ৰস্তাৱত আলোচনা কৰিবলৈ গৈ কংগ্ৰেছৰ বিধায়ক ভৰত চন্দ্ৰ নৰহ ডাঙৰীয়াই যে অসমৰ মুছলমানক সামগ্ৰিকভাৱে চৰচাপৰিৰ মুছলমান হিচাপে এটা গোটত 35% মানুহক এটা গোটত দেখুৱাবলৈ গৈ আমি ভাবোঁ যে তেওঁ এই অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ মুছলমানসকলৰ, বিশেষকৈ গৰীয়াসকলৰ, দেশীসকলৰ, মৰিয়াসকলৰ আৰু চাহ জনগোষ্ঠী জলহাসকলৰ ইতিহাস সম্পৰ্কে মানুহক এটা ভুল বাৰ্তা দিবলৈ চেষ্টা কৰিছে, এটা বিভ্ৰান্তৰ সৃষ্টি কৰিবলৈ চেষ্টা কৰিছে। তেওঁ চৰচাপৰিৰ মানুহখিনিৰ আৰ্থসামাজিক যি অৱদান অসমৰ জীৱনৰ প্ৰতি সেইখিনি ক'বলৈ যাওঁতে তেওঁ সামগ্ৰিকভাৱে গোটেই মুছলমানখিনিক এটা শ্ৰেণীত মানে সোমাই দিব বিচাৰিছে আৰু তেওঁ ন অসমীয়া কথাটো ক'বলৈ গৈ আকৌ 1206 চনত অসমৰ চৰচাপৰিৰ মুছলমান আহোমৰ আগতে ইয়ালৈ আহিছিল বুলি কৈ এটা বিভ্ৰান্তৰ সৃষ্টি কৰিছে, ইতিহাসৰ বিকৃতকৰণ কৰিছে। আমি দেশী জনগোষ্ঠী মঞ্চ অসমে এই কথাটো ভৰত নৰহ ডাঙৰীয়াক ক'ব বিচাৰোঁ বা আমি অসমৰ মাননীয় বিধানসভাৰ অধ্যক্ষ ডাঙৰীয়াৰ জৰিয়তে এই কথাটো ক'ব বিচাৰোঁ যে 1206 চনত আলিমেচৰ ধৰ্মান্তকৰণৰ জৰিয়তে এই অসমত ইয়াত কোচ আৰু নাথ যোগী কৈবৰ্তসকলৰ পৰা মুছলমান ধৰ্মান্তৰিত হৈ মুছলমান হৈছে, তেওঁলোকে দেখি মুছলমান, তেওঁলোকে ইয়াৰ গৰীয়া মুছলমান, তেওঁলোকে এই কোচ কমতা কোচ হাজৰ থলুৱা ভূমিপুত্ৰ মুছলমান মানুহ। এয়া নিশ্চিতভাৱে ক'ব লাগিব যে অসমৰ যি বিভিন্ন জাতি জনগোষ্ঠী আছে, জাতি জনগোষ্ঠীৰ পৰা যি তেওঁলোকে ধৰ্মান্তৰিত হৈ ইছলাম ধৰ্ম গ্ৰহণ কৰিছিল সেইসকলৰ মাজতে কিন্তু গৰীয়া মৰিয়া জাতি দেখুৱা যিসকল লোক আছে সেইসকল লোক ইয়াতে জন্মস্থানৰ পৰা তেওঁলোকে জন্মসূত্ৰ লাভ কৰিছে বুলি ইয়াত কোৱা হৈছে। আৰু দেখিব যে বিধানসভাত যিটো কথা আলোচনা হৈছে এইটো এটা চিৰদিনৰ কথা সন্মিলিতভাৱে লিপিবদ্ধ হৈ থাকিব বা তথ্য সুন্দৰভাৱে থাকিব, এইটোক লৈ পেলাই আপোনালোকে কি ক'ব বিচাৰিব যে এইটোক উদ্ধৃতকৰণ কৰাৰ কাৰণে নাইবা আপোনালোকক যি দেশী জনগোষ্ঠীয়তক পুনৰ উদ্ধাৰৰ কাৰণে আপুনি কি দাবী জনাব? মই একেবাৰে টু দ্য পইণ্ট কথাটো ক'ব খুজিছোঁ। আমাৰ মাননীয় বিধায়ক ভৰত নৰহ চাহাবে কি কি ভুল কথা কৈছে। নাম্বাৰ ওৱান, গোটেইখিনি মুছলমানকে চৰ্চাপুৰি বুলি কৈছে। নাম্বাৰ টু, গোটেই মুছলমান সম্প্ৰদায়টোকে ন অসমীয়া বুলি কৈছে। তৃতীয় নম্বৰ কথা, গোটেই মুছলমানখিনিকে 1206 খ্ৰীষ্টাব্দত অহা বুলি কৈছে। চতুৰ্থ নম্বৰ কথা, আহোমসকলে 1228 খ্ৰীষ্টাব্দত আহিছে বুলি কৈছে, কৈ আকৌ 12 বছৰ আগত বুলি কৈছে। মানে একেবাৰে এ টু জেড টোটেল ভুল কথাই কৈছে। গতিকে এই সকলো পইণ্টৰ আমি বিৰোধিতা কৰিছোঁ, প্ৰতিবাদ কৰিছোঁ, গৰিহণা দিছোঁ। এজন জ্যেষ্ঠ বিধায়ক হিচাপে মই নিজেও এই পবিত্ৰ সদনৰ সদস্য আছিলোঁ, গতিকে মই সন্মান সহকাৰে কৈছোঁ যে উইদাউট হোমৱৰ্ক আহিব নালাগে বিধানসভাত। নিশ্চিতভাৱে তথ্য বিকৃতকৰণ চাই বিধায়ক ভৰত চন্দ্ৰ নৰহে। আৰু এনে সন্দিখনৰ মাজতে আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ যে মুছলমান জনসংখ্যা বা 1800 চনত কিমানমান আছিল, আপোনাৰ যিহেতু ইতিহাসৰ সৈতে জড়িত এগৰাকী ব্যক্তি, কিমান জনসংখ্যা আছিল বুলি আপুনি ভাবিছে? চাওক, 1872 চনৰ যিটো হিচাপ
সেই হিসাব মতে অসমত 176,206 মান মুসলমান মানুহ আছিল আৰু এই 176,000 মানুহৰ ভিতৰত বেছি সংখ্যক মানুহ প্ৰায় 50% মানুহ অৰ্থাৎ 89,916 মুসলিম মানুহ গোৱালপাৰা জিলাত আছিল আৰু সেই সময়ত গোৱালপাৰা জিলাত তো আমাৰ বেংগল বা বংগ দেশৰ লগত সীমাৰ লগত জড়িত সেই সময়ত গোৱালপাৰা জিলাতে কোনো বংগদেশীয় মূলৰ কোনো মুছলমানেই নাছিল গতিকে সেই ক্ষেত্ৰত 1872 চনৰ কথা এইটো তেওঁ 1206 চনত কেনেকৈ ক'লে যে সেই সময়ত চৰ অঞ্চলত মানুহ আছিল আমিতো জানো যে চৰ অঞ্চলত মানুহ আহিল 1900 শতিকাৰ শেষতহে 1889 তেনেমানতহে চৰৰ বংগদেশৰ পৰা মানুহ অহা আৰম্ভ হৈছে গতিকে তেওঁলোকে হ'ল চৰুৱা মানুহ বা চৰ অঞ্চলত থকা মানুহ ন অসমীয়া হয় হয় স্পষ্ট কথা যিসকল পূৰ্ববংগৰ বা পশ্চিমবংগৰ পৰা আহিছিল তেওঁলোকেহে ন অসমীয়া বা মিয়া বুলি কোৱা হৈছে সাধাৰণতে আৰু আপোনালোকৰ মাজত বিভিন্ন ধৰণৰ তথ্য বিভ্ৰান্তি হৈছে কেনে পদ্ধতিৰ বিভ্ৰান্তি কৈছে একচুৱেলি আজি ভৰতনৰ চাহাবে যিটো কথা কৈছে এইটো এই এই বিভ্ৰান্তিটো বহুতেই কৰে সেইকাৰণে আমি বাধ্য হৈ সংবাদমেলটো পাতিছোঁ কাৰণ যেতিয়া ইছলাম ধৰ্মাৱলম্বী লোকৰ কথা আহে মানে অলৱেজ দে আৰ কালাৰ্ড বাই দ্য চেম ব্ৰাছ চেম কালাৰ মানে ইছলাম ধৰ্মাৱলম্বী মানুহৰ মাজতে যে বিভিন্ন জনগোষ্ঠী আছে এই কথাটো কোনেও মানে হেৰি নকৰে শুদ্ধভাৱে ব্যাখ্যা নকৰে আৰু যি কথাটো আমি দেশী জনগোষ্ঠীয় মঞ্চ অসমে বাৰ বাৰ কৈ আছোঁ ইতিমধ্যে এই কথাটো ইষ্টাব্লিছ হৈছে আমাৰ গৰিয়ামৰীয়া জাতি পৰিষদ যিটো সংগঠন আছে সিহঁতেও কৈ আছে আমিও কৈ আছোঁ তাৰপিছতো এনেকুৱা বিকৃত হোৱাটো দুৰ্ভাগ্যজনক নিশ্চিতভাৱে ক'ব লাগিব যে ইছলাম ধৰ্মীয় লোক বুলি সাধাৰণতে সকলো লোককে একেটা পথতে একেটা গোটত সাধাৰণতে সংমিশ্ৰিত কৰা হৈছে আৰু ইছলাম ধৰ্মীয় লোকসকলৰ মাজতে বিভিন্ন জাতি জনগোষ্ঠীৰ ঠাল ঠেঙুলি আছে আৰু সেইসকলক লৈ পেলাই তেওঁলোকৰ গৰিয়ামৰীয়া দেশি জনগোষ্ঠীও ইতিমধ্যে চিনাক্তকৰণ কৰা হৈছে আৰু তেওঁলোকে ইতিমধ্যে অসম চৰকাৰৰ ওচৰত সুকীয়াকৈ লোকপিয়ল কৰিব লাগে বুলি বা তেওঁলোক চিনাক্ত কৰিবলৈ দাবী উত্থাপন কৰিছে এই যে আপোনালোকক চিনাক্ত কৰাৰ যি দাবী পৰিসংখ্যাৰ যি দাবী এই দাবীটোৰ সন্দৰ্ভত আপোনালোকে বিধানসভাৰ মজিয়াত উত্থাপন কৰাৰ কিবা ব্যৱস্থা গ্ৰহণ কৰিছে নেকি হয় আমি দেশী জনগোষ্ঠীয় মঞ্চই নিজাববীয়াকৈ এটা ছাৰ্ভে কৰিছোঁ নামনি অসমৰ 10খন জিলাত আমি প্ৰায় 15,00,000 দেশী জনগোষ্ঠীৰ মানুহ আছোঁ আৰু এইখিনি মানুহ আমি মুছলমানসকলৰ ভিতৰত এটা সুকীয়া জনগোষ্ঠী হিচাপত ছাৰ্ভে কৰি পেলাই সুকীয়া জৰীপ কৰাৰ কাৰণে আমি যোৱা যিটো আমাৰ খিলঞ্জীয়া চৰকাৰ আছিল সেই চৰকাৰৰ ওচৰত বহুতবাৰ আবেদন নিবেদন কৰিছোঁ আৰু সেই দাবী আমাৰ এতিয়াও অব্যাহত আছে আমাৰ এই বৰ্তমানৰ চৰকাৰে যাতে আমাৰ এই সুকীয়া জৰীপটো অতি সোনকালে কৰি দিয়ে এইটো আমাৰ এটা অনুৰোধ নিশ্চিতভাৱে এওঁলোকৰ বিভিন্ন ধৰণৰ সমস্যা আছে তেওঁলোকৰ জাতিগত সমস্যা আছে তেওঁলোকৰ অৰ্থনৈতিক সমস্যা আছে সামাজিক সমস্যা আছে আৰু এইসমূহ সমস্যা সমাধানৰ কাৰণে ইতিমধ্যে তেওঁলোকৰ উন্নয়ন পৰিষদো দিয়াৰ যি ঘোষণা কৰিছে সেই কিন্তু সেয়া কাৰ্যকৰী হোৱা নাই আৰু এই উন্নয়ন পৰিষদ দিয়াৰ লগে লগে তেওঁলোকৰ এইসমূহ সমস্যা সমাধান হ'ব বুলি তেওঁলোকে আশা প্ৰকাশ কৰিছে আৰু নতুন চৰকাৰখনে এই ক্ষেত্ৰত এক বিধিগত ব্যৱস্থা ল'বলগীয়া দাবী উত্থাপন কৰিছে